নমস্কাৰ এণ্ড গুড মৰ্ণিং। মই আকৌ অসমীয়াতে ব্লগ এটা বনাব লৈছোঁ আৰু আজি ৰাতিপুৱাই ষ্টাৰ্ট কৰিছোঁ, কাৰণ আজি আকৌ যাম বনভোজ খাবলৈ। আৰু আজি যাম কিছুমান দাদা আৰু ফ্ৰেণ্ডবিলাকৰ লগত। সেইদিনাখনো গৈছিলোঁ, আকৌ আজিকে যাম। আৰু আজি যাম আকৌ নতুন এখন জেগালৈ। তো ভিডিঅ'খন চাই থাকক। আৰু মই আজি ৰাতিপুৱা 5:30 উঠিছোঁ, এতিয়া ৰেডি হ'ম, কাৰণ ৰাতিপুৱাহে যোৱাটো ভাল, জেগাখন পাম। নহ'লে এতিয়া পিকনিক ছিজন, বহুতো মানুহ ভিৰ হৈ যাব। তো ভিডিঅ'খন চাই থাকক আৰু মই এতিয়া বৰ্তমান ৰেডি হ'ম। ৰেডি হোৱাৰ পিছতে আপোনালোকৰ লগত কথা পাতি আছোঁ। তো মই ৰেডি হৈ গ'লোঁ, বহুত লেট হৈ গ'ল, কাৰণ যোনজন দাদাই ল'ব তেওঁ বহুত লেট কৰি আছে, তেওঁ শুই উঠি লেট কৰিছে। তো চব ৰেডি, চব খঙো কৰি আছে। তো আমি যাম, আজি আমি যাম কাৰ্বি আংলঙৰ আৰু আন এটি জেগা, চিলনী যাম। তো সেইটো ডিফু যাওঁতে পৰে, ময়ো ইমান ভালকৈ নাজানো। মই গৈছিলোঁ 2-1 বাৰমান বহুত আগত। তো আজি নতুনকৈ যাম, আৰু তেতিয়া মই ব্লগ বনোৱা নাছিলোঁ, সেইটো কাৰণে আপোনালোকক দেখাব পৰা নাই। তো আজি গৈ আছোঁ যদি যিহেতু অলপ চলপ মই আপোনালোকক দেখাব চেষ্টা কৰিম, জেগাখন কেনেকুৱা ধুনীয়াই আছে। আৰু আমি যাম, মই, প্ৰিয়া আৰু আছে আৰু কিছুমান লগৰ আৰু কিছুমান দাদাবিলাক যাব। তো চবে মিলি আজিও আকৌ বনভোজ খাব যাম। তো চাই থাকক। আজি হ'ল 25, মেৰি খ্ৰীষ্টমাছ আপোনালোক চবকে। আৰু চাই থাকক ভিডিঅ'টো, সম্পূৰ্ণ চালেহে গম পাব ক'ত গ'লোঁ, কি খালোঁ, কেনেকুৱা ফূৰ্তি কৰিলোঁ। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আৰু লগতে থাকক। হ'ল আমাৰ আলহী, আলহী ঘৰতে নাযায়, ইয়াত প্ৰথমে আহি আমি বক্স ল'ব আহিলোঁ আৰু বজাৰত চাইছে বজাৰখন বন্ধ, অলৰেডি দেৰি হৈ গৈছোঁ আৰু ভোকো লাগি আছিলে, সেইটো কাৰণে দাদাই পুৰি আনিছিলে আৰু ইয়াত পুৰিও খালোঁ অলপ। আৰু ইয়াত আমাৰ চিকু, চিকু যাব আমাৰ লগত আজি। বস্তুকেইটা নমাই লওক। হা, কি কি নমাব আছে, কি কি দিব আছে দিয়ক। একটা একটা বস্তু লৈ যোৱা ভাল। ইয়াতে আমি পিকনিক স্পটত গৈ পাই গ'লোঁ জেগাখন, আৰু ইমান মানুহ নাছিলে, কিন্তু লাহে লাহে ইয়াতো মানুহ আহি যায়। আৰু প্ৰথমতে আমি গৈ কিনে খালোঁ ব্ৰেড আৰু বাটাৰ, চ' সুনিতা ৰেডি কৰি আছিলে, আৰু বইল আণ্ডা খালোঁ। চাহ বনাব সময় নাছিলে, নবনালোঁ আৰু। আৰু আমাৰ চিকু বহুত দুষ্ট আছে, কিন্তু মৰম লগা হয় পোৱালিটো। আৰু অপজিট ছাইডে দাদাহঁতে কামত লাগি গ'ল, কাৰণ মুৰ্গী কাটিব আছে, মাছ ধুব আছে।
चिकन पूरा भूरा हो जाएगा। सब यार खाबले बहि और मोरू सर्दी लगे गल उल्टा हो गल तो कैनेके उल्टा हल मैं गमे नपालू जी हक अपने चाहिए अलग एडजस्ट कर सबे खा उल्टा उल्टा लगे इते आम भाविल अलग जगह साने मिडिलते एन घर आसे मैंने स्कूल स्टूडेंटर मानुक इते खा पार जी सर मानूह इतर भरते खाए तो आम इन मानु सर नमी सैडते खाल सब इन डांस कर पानी बहुत ही ठंडा धरव नारे मैं अलग धरी मोर सर्दी लगे जगह बहुत धुनिया बहुत और बहुत ठंडाओ और मैं स्वेटर पिंधा ना मोर बहुत ठंडाओ लगे और एक्चुअलि तक मोर सर्दी पाई गई है और कि बहुत धुनिया इस बार आधा मानु गुसी गल बाकीबूर आसे आमिओ आसु आरु स्कूल ट्रिपतो आहिसे बहुत मानु स्कूल ट्रिपत आहिसे इते लास्ट सबक बाय बाय दी मानने सुनीता आसे सुनीता घर दूर तो तक लास्ट बाय बाय दी आम घर ऊल्ग गलो तो फाइनली पिकनिकर गलो सबक दी कि सब घर घर गुस गल आम घर मैं फ्रेशो हो गलो और सब बस्तुबूर ठीक ठाक कर किसान बस्तु मिशिंग मैं हेर पेलाल आनबा ना मैं सोम पर ना हेर गल भल लगे खाई इन्जय कर बहुत बस पीछे मैं आगते गुसलो ये जगत सिलनीजान कि भिडिओ कर ना कि मैं भिडिओ कर देखाल अपना धुनिया आज जगह तो अपने पिकनिक खा पार और आम आज खेल सलाद माँ माँस और पापड़ भाजी बस इन रातर भगत आलाद ब्रेड और कणी और चाह तो नबनवा बनवा नाचते नाचते तो आशा करूँ अपना भिडिओ तो चाय भाले लगे और कि कम भिडिओ तो चाय लब जो भल लगे देन लाइक सब्सक्राइब एंड कमेंट कर दी और साइड एक बेल आइकन आज सीट हिट कर दी जो नतुन नतुन भिडिओ पाए मैं तेने पिकनिक जो जाऊँ आको भिडिओ आन चेस्टा कर कि कम कबलगा ना तो आज इन भल लगे बहुत भल लगे पिकनिक गई सबर इन्जय कर
আর বছর তেনেকে একবারে সময় পাও যাবলৈ তো ফ্রেন্ডস ফ্যামিলির লগত যাব লাগে যাও আপনাদেরও যাব আনন্দ উপভোগ হয় আর আজি কারণে ইপানে বেশি লেকচার নিদিও গুড নাইট এভরিওয়ান বাই বাই।